নমস্কাৰ সকলোকে পুনৰ এবাৰ স্বাগতম জনাই আজিৰ এই ভিডিওটো আৰম্ভ কৰিবলৈ ওলাইছো। আজি আমি আৰম্ভ কৰিম আমাৰ ডিএমই আৰু লগতে যি আপকামিং 16000 ভ্যাকেন্সি ৰিসেন্টলি জুন মাহত আপোনালোকৰ এডভাৰটাইজমেন্ট ৰিক্ৰুটমেন্ট কৰিব আৰু লগতে জুন বা জুলাইৰ এই দুটা মাহতে আপোনালোকৰ ৰিক্ৰুটমেন্ট ওলাব প্ৰায় 16000 ভ্যাকেন্সি আৰু লগতে ডিএমই অসমৰ 2008টা পদৰ যি গ্ৰেড 3 আৰু গ্ৰেড 4 আছে তাৰ বাবে খুব ইম্পৰ্টেন্ট টপিকৰ ওপৰত আমি ভিডিও কন্টিনিউয়াছলি কৰিম। আৰু গতিকে আজি প্ৰথম কুৱেশ্যনটো আপোনালোকৰ হাতত লৈছো। The which of the following dynasty and succeeded and the Mauryas অর্থাৎ নিম্নলিখিত কোনটো ৰাজবংশ মৌৰ্যৰ উত্তৰাধিকাৰী হৈছিল। অপশ্যন আছে চাৰিটা আৰু ইয়াৰ ৰাইট আনসাৰ আছে অপশ্যন বি শুংগ। নেক্সট কুৱেশ্যনটো যোৱাৰ আগতে আমি আজি আলোচনা কৰিম যে আমাৰ যি হৈ যোৱা ডিএমই আৰু ডিএসএস আৰু এডিআৰ এক্সাম আছিল প্ৰায় যথেষ্ট সংখ্যক ক্যান্ডিডেট উপকৃত হৈছে বন্ধুসকল। এই যিখন আমাৰ বুক আছে ডিএমইৰ হওক আৰু লগতে এডিআৰ আৰু আসাম গভৰ্ণমেণ্টৰ কম্পিটিটিভ এক্সামত প্ৰায় নিশ্চিত কুৱেশ্যনৰ সৈতে থকা ইবুক আমাৰ হাতত আছে। গতিকে আপোনালোকে যদি লাগে তেতিয়াহ'লে যোগাযোগ কৰি ল'ব, ডিছক্ৰিপশ্যনত লিংক আছে। তো দেৰি নকৰি আজি আমাৰ কুৱেশ্যনসমূহ আলোচনা কৰোঁ। আমাৰ আজি দ্বিতীয় কুৱেশ্যনটো লৈছোঁ, দা ইণ্ডিকা ৱাজ ৰিটেন বাই ইণ্ডিকাখন কোনে লিখিছিল। চাৰিটা অপশ্যন আছে আৰু এই চাৰিটা অপশ্যনৰ ভিতৰত মেগাষ্টানিছ যিয়ে দ্য ইণ্ডিয়ান যি আমাৰ ইণ্ডিকাখন লিখি গৈছিল। নেক্সট কুৱেশ্যনলৈ যাওঁ। নেক্সট কুৱেশ্যনটো আমাৰ আছে যে হুইচ অফ দ্য ফলোয়িং ডাইনেষ্টি ছাকচেছ দাইটো কৈছোঁ আৰু নেক্সটটো আমি আলোচনা কৰিম যে মৌৰ্যন ডাইনেষ্টি ৱাজ ফাউণ্ডেড বাই মৌৰ্য ৰাজবংশ প্ৰতিষ্ঠাপক আছিল। চাৰিটা অপশ্যন আছে আৰু খুব কমন এটা কুৱেশ্যন আসাম গভৰ্ণমেণ্টৰ কম্পিটিটিভ এক্সামত বাৰে বাৰে ৰিপিটেড কুৱেশ্যন হয়তো। আৰু এই কুৱেশ্যনটোৰ এনচাৰ হৈছে চন্দ্ৰগুপ্ত মৌৰ্য, যে মৌৰ্য বংশৰ প্ৰতিষ্ঠাপক আছিল তেওঁ। নেক্সট কুৱেশ্যনটো লৈছোঁ যে হু ইজ কল দ্য ছেকেণ্ড অশোকা, তলৰ কোনজনক দ্বিতীয় অশোক বুলি কোৱা হয় আৰু কনিষ্ককে কোৱা হয় দ্বিতীয় অশোক বুলি। খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে চাব। নেক্সট কুৱেশ্যনটো লৈছোঁ যে হোৱেৰ ডিড দ্য মহাত্মা বুদ্ধ পূৰ্ণ নিবাৰণ টেক প্লেচ, মহাত্মা বুদ্ধৰ পূৰ্ণ নিবাৰণ ক'ত আছিল। চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন চি কুশিনগৰ। খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, বাৰে প্ৰতি ৰিপিটেড কুৱেশ্যন হয়। নেক্সট কুৱেশ্যন বাবৰ ৱাজ বৰ্ণ ইন দিছ ৱেৰ, বাবৰৰ জন্ম কোন বছৰত হৈছিল কমেণ্ট কৰি জনাব। তাৰপিছত নেক্সট কুৱেশ্যন হুমায়ুন কোনে লিখিছিল আৰু এই চাৰি ডি অপশ্যনটো হ'ব গুলবাদন বেগমে লিখিছিল হুমায়ুনখন। হুমায়ুন যিটো আমাৰ হুমায়ুনুমা আছে তেওঁ লিখিছিল। নেক্সট কুৱেশ্যন গৌতম বুদ্ধৰ জন্ম কৰিছিল লুম্বিনী, মনত ৰাখিব। খুব ৰিপিটেড কুৱেশ্যন হয়, এইবিলাক আহি থাকে আসাম গভৰ্ণমেণ্টৰ কম্পিটিটিভ এক্সামত। নেক্সট কৌটিল্যৰ অৰ্থশাস্ত্ৰৰ বিষয়ে এখন কিতাপ কি আছিল। চাৰিটা অপশ্যনৰ এই অপশ্যনটো ৰাইট আনচাৰ প্ৰিন্সিপাল এণ্ড দ্য প্ৰেক্টিচেছ অৱ দ্য ষ্ট্ৰেঞ্জ ক্ৰাফ্ট। নেক্সট কুৱেশ্যন চন্দ্ৰগুপ্ত মৌৰ্য এজন উৎসাহী অনুগামী আছিল, এই ৰাইট এনচাৰ অফ জৈনিজম। গতিকে বন্ধুসকল আপোনালোকে চাই থাকিব, চন্দ্ৰগুপ্ত মৌৰ্য এজন উৎসাহী অনুগামী, এইটো ৰাইট এনচাৰ হৈছে অপশ্যন বি জৈনিজম। আৰু খুব ইম্পৰ্টেণ্ট কুৱেশ্যনতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু নেক্সট আমি পাৰ্টত লৈ আহিছোঁ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত। ধন্যবাদ। আৰু যদি ই বুকখন লাগে যোগাযোগ কৰিব।